মই মধুস্মিতাই পুনৰবাৰ স্বাগতম জনাইছো আমাৰ অন্য এটি ভিডিঅ'লৈ। এতিয়া যেহেতু সকলো ঘৰতে আছে, সদায় নতুন কিবা এটা খাই থাকিব মন যায় নহয় জানো? থাম্বনেইল চাই চাগে আপোনালোকে গম পাইছে আজি মই কিহৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াব বিচাৰিছো। যেহেতু আমি এতিয়া দোকানতো জিলাপি নাপাওঁ, সেইকাৰণে জিলাপি বনাব চেষ্টা কৰোঁ, লগতে ৰেচিপিটো আপোনালোকলৈ আগবঢ়াওঁ। তেনেহ'লে আহকচোন আজি জিলাপি বনোৱা ভিডিঅ'টো চাওঁ। জেলেপি বনাবৰ কাৰণে মই প্ৰথমতে এনেকুৱা এটা পাত্ৰ লৈ লৈছোঁ। তাত এবাটি ময়দা লৈছোঁ। সেই একেটা বাটিতে বেচন আধা বাটি লৈ লৈছোঁ আৰু দৈ লৈছোঁ, এবাটি গোটা দৈ লৈছোঁ। দৈখিনি একেবাৰতে গোটেইখিনি দি নাযাওঁ, অকণমান অকণমানকৈ দি যাম। আৰু লৈছোঁ বেকিং পাউডাৰ আধা চামুচ। জেলেপিৰ কালাৰটো ভাল হ'বৰ কাৰণে আপোনালোকে ফুড কালাৰ এড কৰিব পাৰে। য়েলো কালাৰ বা অৰেঞ্জ কালাৰ হ'ব। যিহেতু এতিয়া লকডাউন মই এইটো আনিব যাব পৰা নাই, সেইকাৰণে মই ইয়াত হালধিৰে কাম চলাই দিম। আৰু আপোনালোকৰ তাত যদি নাথাকে তেতিয়াহ'লে আপোনালোকে হালধি দিব পাৰে। হালধি বেছি নিদিব, মোৰ দৰে এচিকুট মাত্ৰ হালধি দিব। এইখিনি হাতেৰে মিহলালে বেছি ভাল হয়। মই আধা কাপ পানী লৈ লৈছিলোঁ। এতিয়া মই অকণমান দি এইখিনি আকৌ ভালদৰে মিক্স কৰি ল'ম। একেবাৰতে আপোনালোকে গোটেইখিনি পানী দি নিদিব, অকণমানকৈহে দিব। এইখিনি ধুনীয়া এটা পেষ্ট হৈ গ'ল। আপোনালোকে মন কৰিব এনেকুৱা এটা জোখতহে ৰাখিব, ইয়াতকৈ বেছি পনীয়াও নকৰিব, ডাঠো নকৰিব। এতিয়া এইখিনি মই 15-20 মিনিটমান সময়ৰ কাৰণে ঢাকন দি থৈ দিম। আৰু এইফালে মই এটা পাত্ৰত দুবাটি পানী লৈ লৈছোঁ, সেই একেটা বাটিৰে আপোনালোকে দেখিছে, আৰু এবাটি লৈছোঁ চেনি। এতিয়া আমি চেনিখিনি ভালদৰে অলপমান লৰাই দিম, যাতে পানীখিনিত গলি যায় সোনকালে। তলত চেনিখিনি লাগি নধৰে, সেইকাৰণে আমি ভালদৰে লৰাই দিম। পানীটো ডাঠ হোৱালে অলপ উতলি থাকিব, যাতে হাতেৰে এনেকৈ চুই চালে এডাল তাৰৰ দৰে আহে। 20 মিনিটমান সময় হৈ গ'ল। এতিয়া মই এনেকুৱা এটা তেলৰ পেকেট লৈ লৈছোঁ, ভালদৰে ধুই লৈছোঁ। ভিতৰত তেলখিনি থাকিব দিয়া নাই, আৰু এটা ছাইড কাটি লৈছোঁ। এতিয়া এইখিনি মই লাহে লাহে ইয়াত বাকি দি দিম। গোটেইখিনি একেবাৰে নিদিব, আধা দি দিব। আৰু এইটো ছাইড মই লবৰ এডালেৰে বান্ধি ল'ম। আৰু ইয়াত মই কেঁচিৰে ধুনীয়াকৈ কাটি লৈছোঁ। এতিয়া মই কেৰাহী এটা বহাই দিছোঁ, আৰু ইয়াত ৰিফাইনখিনি ভালদৰে গৰম হ'ব দিছোঁ। তাৰ পাছত গেছটো ল' ফ্লেমত ৰাখি কিনে জিলাপিৰ পাককেইটা দিব চেষ্টা কৰিছোঁ। প্ৰথম কেইখনৰ ভাজকেইটা ইমান এটা ঠিক নহয়। তাৰপিছত এনেকৈ লুটিয়াই দি থাকিব। জিলাপিখিনি বনাওঁতে মই গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি লৈছোঁ। মাজে মাজে গেছৰ ফ্লেমটো ল' কৰি দিওঁ, আকৌ মিডিয়ামত ৰাখোঁ। এনেকৈ বনাই আছোঁ। আৰু মই যে লৈছোঁ তেলৰ পেকেট, সেইটোৰ সলনি আপোনালোকে বেলেগো ল'ব পাৰে। এইখনৰ জেলেপি পাকটো অকণমান বেলেগেই হৈ গ'ল। এতিয়া আমি আটাইখিনি জিলাপি বনোৱা হৈ গ'ল। আৰু চেনি পানীখিনি যিহেতু অকণমান ঠাণ্ডা হৈছিলে, আকৌ গেছত বহাই দিলোঁ। চেনি পানীখিনি বহুত গৰমো হ'ব নিদিব আৰু বহুত ঠাণ্ডাও হ'ব নিদিব, তেনেকুৱাতে জিলাপিখিনি আমি ধুনীয়াকৈ বহাই দিম আকৌ ইয়াতে। চেনি পানীখিনি জিলাপিখিনি বহুত সময় থ'ব নালাগে, 30 ছেকেণ্ডমান সময় ৰাখি দিলে হৈ যায়। এনেকৈ এবাৰ লুটিয়াই কিনে
দি দিব এতিয়া ৰেডি হৈ গ'ল আমাৰ গৰম গৰম জিলাপি দেখিলে নহয় ইমান কম সময়ৰ ভিতৰতে জিলাপি তৈয়াৰ হৈ গ'ল আপোনালোকে ঘৰত এনেকৈ চেষ্টা কৰি চাব পাৰে আৰু ঘৰৰ পৰিয়ালক চাহৰ লগত দিব পাৰিব সঁচাকৈ জিলাপিখিনি খাব বহুতেই ধুনীয়া হৈছে একদম মানে হোটেলৰ ভিতৰখিনি আৰু মই খাই অলপমান বেছি ৰঙচুৱা কৰিছিলোঁ এনেকৈ খাই মোৰ বহুত ভাল লাগে আৰু বাকীখিনি আজিৰ ভিডিঅ'টো এইখিনি আশা কৰোঁ আপোনালোকে এনেকৈ ঘৰতে জিলাপি বনাই চাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে এটা ঘণ্টি বটন প্ৰেছ কৰি নপৰে যাতে মই আগলৈ দিয়া নতুন নতুন ভিডিঅ' মই আপোনালোকে পোনপ্ৰথমে পাব পাৰে তেতিয়ালৈ বাই বাই এইখিনিয়ে বনাইছিলোঁ আজি মই জিলাপিখন আছে আৰু তিনিখনে থাকিল ইমানেই ভাল পাইছে মানে সকলোৱে মোৰ জিলাপি শেষ হৈ গ'ল বাই বাই